Okay. Hello everyone, good evening and welcome back to Pariksha Mitra. সকলো খবৰখন দিয়া আৰু পৰীক্ষা মিত্ৰলৈ সকলোকে স্বাগতম জনাইছো। ওকে, যেটো আমাৰ গুৱাহাটী হাই কোৰ্টৰ JAA আছিল তাৰে ইংলিশ ক্লাস, এটো আমাৰ যেটো JAA হাই কোৰ্ট ৰাইট গুৱাহাটী হাই কোৰ্টৰ যেটো আমাৰ JAA কোৰ্স আছে তাৰে আমাৰ কোৰ্সৰ আজি ফাৰ্স্ট ক্লাসটো আমি ইউটিউবতে কৰি আছো, যেটো আমাৰ এপত হ'ব লগা আছিল। অলৰেডি তাতে আমি ডিসকাস কৰিলো কেনেকৈ আমাৰ road map to কি হ'ব, আজিৰ পৰা আৰম্ভ কৰি নেক্সট 3 মাহত আমি কেনেকৈ প্ৰিপাৰেচন আৰম্ভ কৰিম, কেনেকৈ আমি আগুৱাই যাম, কি ফলো কৰিব লাগিব, তাতেবোৰ তাতে ডিসকাস কৰা হৈছে। সিলেবাস কি হ'ব আজি the very first class starting with English, যেহেতু ইংলিশত আমাৰ 50% weightage আছে। সো আৰু প্ৰথম ক্লাসটো আমি ইউটিউবতে কৰি আছো। নেক্সট অনওয়ার্ডস গুৱাহাটী হাই কোৰ্ট যেটো আমাৰ JAA পেচ আছে তাতে এটা ক্লাস এপতে হ'ব। সো যিসকল জয়েন কৰিব মন আছে জয়েন কৰি ল'ব পাৰে। আজিৰ পৰা আমি ক্লাसेस আৰম্ভ কৰি দিছো। Okay, very good evening. Okay, so first আমি 50 marks হয় ইংলিশ হয়। আজি আমি কিহৰ বিষয়ে ডিসকাশন কৰিম, that is fixed preposition, right? prepositionত কিছুমান fixed preposition আছে সেইবোৰ। আৰু যিসকলে এতিয়ালৈকে এই বেচত এনৰোল হ'ব মন আছে বা ভাবি আছে ডেমো এটা চাই লও, তাৰ পিছতে গৈ ডিসিশন ল'ম। তো এটো এটা ডেমো ক্লাস হিচাপে কনসিডাৰ কৰিব পাৰে যিসকল জয়েন কৰিব মন আছে। আৰু এতিয়া অফাৰটো চলি আছে, কমপ্লিট সিলেবাস, কমপ্লিট প্ৰিপাৰেচন at cost of very affordable price 549 only, মাত্ৰ 549 টকাত কমপ্লিট সিলেবাস কভারেজ পাব। ইংলিশ, জিকে, কম্পিউটাৰ এপটিটিউড আৰু আসামিজ আমাৰ অসমীয়া পোৰ্শনটো আমাৰ বেচত পাই যাব। তাৰ বাবে চিন্তা কৰিব নালাগে। লাইভ ক্লাস, ৰেকৰ্ডেড ক্লাস, প্ৰেক্টিস PDF, স্টাডি মেটেৰিয়েল, ই-বুকস প্ৰতিটো এই কোৰ্সতে আপোনালোকে পাই যাব। আৰু এনে নহয় যে ইয়াতে কন্টেন্ট কেনে হ'ব, সো আজি ডেমো চাই ল'ব পাৰে। ওকে, আৰু ললে অতি সোনকালে ল'ব পাৰে, পিছত ইয়াৰ প্ৰাইস হাইক হৈ যাব 799 ত গুচি যাব। ওকে, লঞ্চিং অফাৰ যেহেতু সদায় কমকে ৰখা হয়। আৰু যিসকলৰ ফাউন্ডেশন ষ্ট্ৰং কৰিব মন আছে, যিসকল নতুন আমাৰ ভাই ভণ্টি আহিছে কম্পিটিটিভ ফিল্ডত কেনেকৈ প্ৰিপাৰেচন চলাব লাগে, কি ফলো কৰিব লাগে, বা আগতে এক্সাম দিছে যদি কিবা এটা মানে ফল পোৱা নাই, সেই লেভেলটো লৈকে প্ৰিপাৰেচন হোৱা নাই, তেনেহলে ইয়াত জয়েন কৰিব পাৰে। এটো হয় আমাৰ এটা 6 মান্থৰ প্ৰগ্ৰাম হয়। 6 মান্থৰ এটা ক্লাস চলি আছে আমাৰ। অলৰেডি আমি 7 মাহৰ হয়, অলৰেডি 1 মাহ হৈ গৈছে, 1 মাহ ক্লাস হৈ গৈছে। আৰু 6 মাহ আমি নৱেম্বৰ ডিসেম্বৰ লৈকে ক্লাसेস চলি থাকিব। ইয়াৰ প্ৰতিটো টপিকত একেবাৰে বেসিক টু এডভান্স লেভেলৰ ক্লাसेস চলি আছে। ম্যাথছৰ 0 পৰা, ৰিজনিংটো 0 পৰা, জিকেটো কেনেকৈ বস্তুবোৰ মনত ৰাখিব লাগিব ধুনীয়াকৈ বুজাই দিয়া হৈছে। সো আহিব পাৰে। ADRE 3.0, আসাম পুলিচ, SSC GD, MTS, তাৰ বাবে ফাউন্ডেশন ষ্ট্ৰং ইয়াতে কৰিব পাৰে। সো ফাৰ্স্ট আজি আমি যাৰ বিষয়ে ডিসকাস কৰিম সেইটো হৈছে আমাৰ ফিক্সড প্ৰিপজিশন। ওকে, ফিক্সড প্ৰিপজিশনত কি হয়, certain words আমাৰ certain কিছুমান বস্তুৰ হৈতেহে বহে, ৰাইট? কিছুমান ওয়াৰ্ডৰ হৈতে কিছুমান আমি ফিক্সড কিছুমান প্ৰিপজিশন ৰখা হৈছে, সেইকেইটাই বহে। তো সেইকেইটা কি হয় আমি কেনেকৈ ইয়াতে আমি চাম। স্টাৰ্টিং উইথ লেটাৰ A, ৰাইট? এৰ পৰা আৰম্ভণি কৰিছো আৰু জেড লৈকে চাম। যিমানকেইটা ইম্পৰ্টেণ্ট ওয়াৰ্ডছ আছে তাৰ লগত প্ৰিপজিশন কি বহিব। যেনে ফাৰ্স্ট আৰু এক্সাম্পলটো কি আছে ইয়াতে, লেটাৰ স্টাৰ্টিং উইথ A, এৰ পৰা আৰম্ভণি হৈছে। ফাৰ্স্টটো দিয়া আছে এবাইড বাই, তাৰ মানে আমি কি বুজো, এবাইডৰ লগত সদায় বাই বহে। আৰু এবাইড বাই ইয়াৰ অৰ্থটো কি, মিনিংটো কি, ইন একৰ্ডেন্স টু, ৰাইট? মানে মানি চলা, নিয়ম কানুন অনুসৰণ কৰা, সেইটোৱে বুজায় এবাইড বাই। লগতে আমি এক্সাম্পলো ৰাখিছো যাতে বুজোতে আৰু বেছি সুবিধা হয়, যে উই মাষ্ট এবাইড বাই, আমি মানি চলিব লাগে দ্য ৰুলছ এণ্ড দ্য ৰেগুলেশ্যনছ অফ দ্য স্কুল প্ৰিমিচেছ। ওকে, সো আমি আমাৰ স্কুলৰ ৰুল ৰেগুলেশ্যন নিয়ম মানি চলিব লাগে। সো এইটো আমাৰ ক্লিয়াৰ হৈ গ'ল যে এবাইডৰ লগত সদায় কি বহে, এবাইডৰ লগত সদায় বাই বহে। সো এনেকৈ আমি A to Z লৈকে চাম, আজি D লৈকে চাগে আছে। সো তেনেকৈ ইম্পৰ্টেণ্ট হয়। নেক্সট এবচেণ্টৰ লগত কি বহে, সদায় এবচেণ্টৰ লগত সদায় ফৰ্ম বহে, ৰাইট? আৰু এবচেণ্ট ফৰ্ম মানে কি বুজায়, এবচেণ্ট ফৰ্ম ইয়াৰ অৰ্থ কি, অনুপস্থিত, এবচেণ্ট, ৰাইট? টু টেক লিভ অৰ টু গ এৱে, অনুপস্থিত থকা বুজায়। অ'কে, আই ৱাজ এবচেণ্ট ফ্ৰম দ্য স্কুল টুডে, ৰাইট? মই আজি স্কুলত উপস্থিত নাছিলোঁ বা অনুপস্থিত আছিলোঁ। তো এইটো বুজায় এবচেণ্টৰ লগত আমাৰ কি বহিব, ফৰ্ম বহিব। ওকে, ইম্পৰ্টেণ্ট, ক্লিয়াৰ। নেক্সট এবষ্টেইন ফ্ৰম, ইয়াৰ ওপৰত এনেকৈ চোৱাৰ পিছত যিমানে যেতিয়া আমি কমপ্লিট কৰি ল'ম, ৰাইট? A to Z, ইয়াৰ পৰা ষ্টাৰ্টিং হৈছে, আমি Z লৈকে চাম। এই কমপ্লিট কৰাৰ পিছত ইয়াৰ ওপৰত আকৌ আমি প্ৰেক্টিছ কৰিম। এতিয়া যেনেকৈ আমাৰ হেৰিত থাকে পেপাৰত 4টা অপশ্যন দি তেতিয়া প্ৰেক্টিছ কৰিম। প্ৰথমত আমি বুজি লওঁ কোনটোৰ লগত কি বহে, তেতিয়া আমাৰ মনত থাকিব। নেক্সট এবষ্টেইন ফ্ৰম, এবষ্টেইন ফ্ৰম মানে কি বুজায়, বিৰত থকা, ৰাইট? টু ৰিফ্ৰেইন ফ্ৰম ডুইং অৰ ফ্ৰম কনজিউমিং সামথিং, কিবা এটা কৰাৰ বা খোৱাৰ পৰা বিৰত থকা বুজায় এবষ্টেইন ফ্ৰম। মনত ৰাখিব সদায়। আৰু এইটো এক্সামত উঠায়, এবষ্টেইনৰ লগত ব্লেংক ৰাখি দিব,
কি বহিব ইন বহিব অফ বহিব ফৰ বহিব ফ্ৰম বহিব সো এবষ্টেইন ফ্ৰম ওকে উই মাষ্ট এবষ্টেইন ফ্ৰম ড্ৰিংকিং এলকহল ওকে আমি মদ্যপানৰ পৰা বিৰত থাকিব লাগে বা আঁতৰত থাকিব লাগে এবষ্টেইন ফ্ৰম অপশন 3 নম্বৰ কোৱেশ্চন পইণ্ট 3 নম্বৰত আছে ক্লিয়াৰ নেক্সট ইজ এবিলিটি টু ওকে এবিলিটি টু কি বুজায় ক্ষমতা ৰাইট কাম কৰাৰ ক্ষমতা এনে ধৰণৰ বুজায় এবিলিটি টু এবিলিটিৰ লগত টু দ্য ইকুৱেলিটি অফ বিং এবল টু পাৰফৰ্ম ৰাইট কাম কৰিবৰ ক্ষমতা বা এজন ব্যক্তিৰ ক্ষমতা এটো বুজাবলৈ আমি এবিলিটিৰ লগত টু ব্যৱহাৰ কৰো দেনে এক্সাম্পল আই হেভ দ্য এবিলিটি টু মেমৰাইজ অল দ্য ডেটস মই প্ৰতিটো ডেট প্ৰতিটো তাৰিখ মুখস্থ কৰাৰ মোৰ ক্ষমতা আছে সো এবিলিটিৰ লগত টু লাগে সদায় ওকে ক্লিয়াৰ আৰু কোনোবা ইয়াৰ লগত জড়িত কিবা এক্সাম্পল দিবনে এবিলিটি টুৰ লগত জড়িত নিজৰ পৰা কোনোবা যদি কিবা এটা এক্সাম্পল দিয়ে তেতিয়া মজা লাগিব কোনোবাই দিবনে এবিলিটিৰ লগত নেক্সট এবিলিটিৰ লগত টু বহে এটা নিজে এটা সেন্টেন্স বনাই কমেন্ট কৰক এবিলিটিৰ লগত এটা সেন্টেন্স এক্সাম্পল বনাওক কোনে বনাব চাও ওকে এনিওয়ান এবিলিটিৰ লগত ইয়েস টু ওকে নেক্সট যদি কমেন্ট বনাই যাওক আমি নেক্সট স্লাইডত আমি গুছি যাও নেক্সট কি আছে ওকে একেড টু ইয়াৰ অৰ্থ কি একেমত হোৱা ৰাইট সেম সাজেশন সেম মত টু এগ্ৰি ইয়াৰ অৰ্থ বুজায় টু এগ্ৰি বা একমত হোৱা সি একেড টু মাই ৰিকুৱেষ্ট ৰাইট মোৰ ৰিকুৱেষ্ট বা মোৰ প্ৰপ'জালৰ প্ৰতি একমত তো হেতু বুজায় একেডৰ লগত কি বহে টু বহে নেক্সট ইজ acceptable টু right acceptable to গ্ৰহণযোগ্য ইয়াৰ অৰ্থ কি বুজায় acceptable লগত যেটো আমাৰ প্ৰিপজিশন বহিব সদায় টু বহে টু মানে কি বুজায় এই দুটাই মিলি কি বুজায় গ্ৰহণযোগ্য okay the worth of acceptance গ্ৰহণযোগ্য the rules of the party were not acceptable at all right partyৰ বা দলৰ নিয়ম নীতিবোৰ বা পাৰ্টি কি বুজাব বুজায় the rules of the party okay দলৰ নিয়ম নীতিবোৰ গ্ৰহণযোগ্য নহয় কদাপি গ্ৰহণযোগ্য নহয় at all so not acceptable to okay clear I have the ability to crack the competitive exam very good এইটোৱে মই বিচাৰি আছিলো answer an artist might have the ability to create beautiful paintings ধুনিয়া okay next is access ৰ লগত সদায় কি বহে access to right access to মানে কি permission বুজায় permission দিয়া বুজায় okay লগত যোৱা বা সংগ দিয়া এটো নহয় এটো ওপৰটো আহি গৈছে এটো নহয় okay access to মানে কি permission দিয়া বুজায় act of approaching so she couldn't get the job because she did not access to দুটা বুজায় access to permission দিয়া বুজায় access to আৰু ইয়াতে কি বুজাইছে she did not get the job তো তাই চাকৰি নাপালে কাৰণ তাইৰ access নাছিলে পলিটিক্যাল পাৰ্টিৰ হৈতে next is accompanied by মানে লগ দিয়া right accompanied by কি বুজায় লগ দিয়া বুজায় so meaning to go along with লগত যোৱা বা সংগ দিয়া accompanied ৰ লগত সদায় মনত ৰাখিব এনে ধৰণৰ কোৱেশ্চন আহে আৰু আমি প্ৰেক্টিসও কৰিম নেক্সট ক্লাছবোৰত I was accompanied by my friends to the hospital যোৱা পথত মোৰ বন্ধুৱে মোৰ লগ দিছিল বা মোৰ লগত গৈছিল সিম্পল সো এনে বস্তুবোৰ এনেকে আমি যদি চাও প্ৰতিটো ওয়াৰ্ড আমি সহজতে মেমৰাইজ কৰিব পাৰিম বা কোনটোৰ লগত কোনটো বহিব আমাৰ মনতো থাকিব সো এটো এটা বেষ্ট এপ্ৰোচ হয় প্ৰথমত আমি ইয়াৰ মিনিংটো বুজিলো দেন আমি যদি আমাৰ কোৱেশ্চন খাল খলনি কৰিলো আমি এনসাৰটো ধুনিয়াকে বনাই দিব পাৰিম ওকে ভেৰি গুড ইভিনিং সকলো ওকে next okay next accountable লগত কি বহে for আৰু accountable for মানে কি বুজায় responsibility দায়িত্ব responsible okay accountable লগত সদায় যেটো প্ৰিপজিশন আমি বহাও হেতু কি বহে for বহে right ইয়াৰ অৰ্থ কি responsible বা দায়ী হোৱাৰ অৰ্থে মানে নিজৰ দায়িত্ব লোৱা right accountable for okay I am only accountable for my work মোৰ কামৰ দায়িত্ব কেৱল মোৰ I am accountable for মোৰ দায়িত্ব এটা মোৰ কামৰ দায়িত্ব বেলেগৰ হ'ব জানো মোৰ নিজৰ হ'ব so I am only accountable for my work okay আৰু এই কোৱেশ্চনটো সাগে প্ৰিভিয়াসলি বহু এক্সামত দেখিছে accused ৰ লগত blank ৰাখি দিয়ে ডাইৰেক্টলি কোৱেশ্চন উঠায় আৰু যিমানখিনি মই A to Z দিম যদি এইটো টপিকৰ পৰা কোৱেশ্চন বনাইছে যদি নহয় বনাবই প্ৰিপজিশন ফিক্স প্ৰিপজিশনৰ পৰা কোৱেশ্চন বনায় প্ৰতিটো এক্সামত বনায়
ডাইৰেক্ট পাব ওকে সো A to Z যিমান দিম ক্লাস চাই লব তাৰ পিছত নোটস বনাই লব আৰু এবাৰ ৰিভিজন কৰি লব হৈ গল এটো প্ৰিপাৰেচন কমপ্লিট আৰু প্ৰেক্টিসও কৰাই দিম ওকে মিনিং টু ব্লেম ওকে একিউজড অফ মানে কি কৰা ব্লেম কৰা ওকে দুখী সাব্যস্ত কৰা রাইট বা অপৰাধৰ অভিযুক্ত হোৱাৰ অৰ্থে লিখি দিয়া আছে এক্সাম্পল she always accused me of all wrong with her তাইৰ লগত যিমান ৰং হৈ আছে ৰাইট ইয়াৰ বাবে দায়িত্ব সদায় মোক ৰাইট সদায় মই হওক এনেকৈ গৈ আছে ৰাইট মোক সদায় দায়বদ্ধ কৰে ওকে এটো এটা কি কৈছে ইউনিভাৰ্সাল ট্ৰুথ কৈ দিছে ৰাইট she always accused me of all wrong with her তাইৰ লগত কিবা ৰং হলে সদায় মোক ব্লেম কৰে মোক কি কৰে দায়বদ্ধ মই হও ওকে ইংলিশত কি টপিক আহিব সিম্পল টপিকস বিলাক আহিব পিছত কৈ দিম আকৌ এবাৰ ওকে নেক্সট এটো আগৰটো কি আছিল আগৰটো আছিল ইউনিভাৰ্সাল ট্ৰুথ নেক্সট ওকে accustomed to ইয়াৰ অৰ্থ কি বুজায় কোনো বস্তু বা আচৰণৰ অভ্যস্ত হোৱা মানে used to হোৱা right so she was accustomed to drinking a lot of alcohol okay so মদ্যপান কৰাত used to হৈ গৈছে মানে নিখা আসক্ত হোৱা বুজায় okay next acquainted with so ইয়াৰ অৰ্থ কি বুজায় প্ৰচলিত হোৱা বা পৰিচিত হোৱা সিম্পল ভাষাত acquainted with so to have familiarity with মানে পৰিচিত হোৱা okay are you acquainted with my sister তুমি মোৰ sister মোৰ ভনীৰ লগত পৰিচিত হয় নে তো কি বুজায় পৰিচিত হোৱা বুজায় সিম্পল okay so এখানে ক্লিয়াৰ মজা লাগিছে এনেকে ক্লাস চাই বস্তুবোৰ বুজিবলে okay so এৰ আৰু আছে সাগে কেইটামান নেক্সট আৰু ইয়াৰ পিডিএফও পাব ডাইৰেক্ট WhatsApp গ্ৰুপত পাই যাব যিসকলে বেচত এনৰোল কৰিছে acquit of okay acquit of মানে মুক্তি দিয়া ৰিলিজ টু ৰিলিজ okay মুক্তি দিয়া বা দুখ মুক্ত কৰা দুখৰ পৰা মুক্তি দিয়া বা দুখ মুক্ত কৰা আজি ৰাতি ক্লাস হবনে হব okay ৰাতি ক্লাস অলপ লেট কে হ'ব পাৰে 10 আৰু কাৰণ মাজত আৰু ফাউন্ডেশনৰ এটা ক্লাস আছে এপত সেইটো কৰাই তাৰ পিছত আকৌ ইউটিউবত okay she was acquitted of all the charges so তাইৰ ওপৰত যিমান চাৰ্জেস আছিল যিমান দুখ আছিল তাৰ পৰা তাইক মুক্ত কৰি দিয়া হৈছে okay so acquit of সদায় আমি মনত ৰাখিম ৰিলিজ কৰা বা দুখৰ পৰা দুখ মুক্ত কৰি দিয়া সিম্পল okay act upon so act upon কি বুজায় to work কাম কৰা কাৰ্য ব্যৱস্থা লোৱা বা কাম আৰম্ভ কৰা we must act upon the advice of all the elders বয়সস্থ লোকৰ উপদেশ আমি কি কৰিব লাগে মানি চলিব লাগে বা আমি ইমপ্লিমেন্ট কৰিব লাগে আমি কামত ব্যৱহাৰ কৰিব লাগে সেইটোৱে বুজাই আছে আপুনি কেনেকৈ টাইম মেইনটেইন কৰে এটা সব কৰিব মন গলে আমি যিকোনো বস্তু কৰিব পাৰি হয় না সব নিজৰ মাইন্ডসেট নিজৰ হাতত সদায় আমাৰ দুটা অপচন থাকে এটা হল আমাৰ যেটো কাম এটো আমি কৰি যাও আনটো হল এক্সকিউজ বহুত বেছি আমি দিব পাৰো গা ভাল লগা নাই আজি ক্লাস নলো ওকে ইমান ক্লাস কৰি কিনো হ'ব মোৰ অলৰেডি জানে আছে গভৰ্ণমেন্ট জব তো কি দৰকাৰ আছে ইমান কষ্ট ভাল লাগে মোৰ বস্তুবোৰ এক্সপ্লেইন কৰি মানুহৰ আগত সহজ ভাষাত লৈ আহুতে যাতে আমাৰ লৰা ছোৱালী আমাৰ ভাই ভণ্টি যিসকল নতুনকে আহি আছে যিসকলৰ প্ৰবলেম হৈ আছে তেওঁলোকে বুজি পায় যেনেকৈ আমি লৈছো চাকৰি এটা তেওঁলোকেও ল'ব পাৰে তেওঁলোকৰ কাৰণে বস্তুবোৰ সিম্পলিফাই কৰি ভাল লাগে নিজৰ মাজত এটা ফুলফিলমেন্ট আহে নহয় কিবা এটা কৰিছো বেলেগৰ কাৰণে হলো কিবা এটা কৰিব পাৰিছো মজা লাগে তেতিয়া নেক্সট এডিক্টেড টু তো আমি সকলোৱে জানো কি হয় এডিক্টেড টু হৈছে আসক্ত হোৱা কোনো এটাৰ প্ৰতি আসক্ত হোৱা টু বিকাম ডিপেন্ডেন্ট কিছুমান বেয়া বস্তু বা অভ্যাসৰ ওপৰত নিৰ্ভৰশীল হোৱা আসক্ত হোৱা মাই ব্ৰাদাৰ ইজ এডিক্টেড টু ড্ৰিংকিং কফি সো কফিৰ ওপৰত আসক্ত কফি নহলে নহয় আৰু তেওঁৰ তেনে অৱস্থা হৈ গৈছে ওকে সিম্পল ইমানখিনি ইজি আছিল একুইট অফ ৰিলিজ এক্ট আপন কাম কৰা ইমপ্লিমেন্ট কৰা ডাঙৰ আমাৰ উপদেশসমূহ এডিক্টেড টু আমি সকলোৱে জানো আসক্ত হোৱা নেক্সট okay now we are starting with b okay so b এর পৰা লেটাৰ কি আছে হেকিটা চাও আমি next is believe in মানে কি বিশ্বাস কৰা বিশ্বাস to have faith or trust in বিশ্বাস কৰা believe in I believe in God মই ভগৱানৰ ওপৰত বিশ্বাস কৰো simple এটো আমি সকলোৱে জানো belong to
belong to মানে মালিকানা স্বত্ব যেটো কোৱা হয় ৰাইট নিজৰ belong to মোৰ হয় so meaning to be member of or to be owned by সদস্য হোৱা বা মালিক অৱস্থাত থকা belong to এটো বুজায় okay so these books belongs to the library এখন কিতাপ কৰ হয় লাইব্ৰেৰীৰ কিতাপ হয় বা this pen is belongs to me মোৰ হয় এটো কলম okay so মালিকানা স্বত্ব বুজাবলৈ belong to ব্যৱহাৰ কৰা হয় belongs to okay মনত ৰাখিব ইম্পৰ্টেন্ট benefit from লাভ হোৱা বেনিফিটৰ লগত সদায় কি বহে ফৰ্ম বহে লাভ হোৱা okay so to gain or advantage or profit from লাভ বা লাভজনক হোৱাটো simple I benefited greatly from the JAA course okay so JAA course যেটো আহি আছে তাৰ পৰা মই মোৰ বহুত লাভ হৈছে লাভদায়ক হয় কোর্সটো এটোই বুজাব বিচাৰিছে simple next be aware of এটোটো ধনী মানুহৰ গেটৰ আগত এটো থাকে ৰাইট be aware of তাৰ পিছত আৰু এটা সেন্টেন্স থাকে কি থাকে be aware of okay be aware of আৰু এটা পিছত লিখা থাকে কি হয় নো কোনে কমেন্ট কৰিব be aware of girls নহয় এত কি লিখা থাকে be aware of dogs yes right ইয়াতে লিখাই থাকে তেওঁলোকৰ গেটৰ সন্মুখত বেনাৰ লগাই দিয়ে তাৰ মানে সাৱধান হোৱা ৰাইট সাৱধানে সোমাব দিয়ে okay to be cautious or wary of সাৱধান বা সতৰ্ক হোৱা simple be aware of the dog ইয়াত লিখাই আছে be aware of the dog কুকুৰৰ পৰা সাৱধান simple clear so be ইমানখিনি চালো আমি believe in মানে কি বিশ্বাস কৰা belong to মানে মালিকানা স্বত্ব benefited মানে a benefit from benefitor লগত ফৰ্ম লাগে লাভ হোৱা be aware of সতৰ্ক হোৱা okay blame for এটো আমি কৰিছিলো নেকি okay to hold responsible for something wrong কিছু ভুল বা দোষৰ বাবে দায়ী সাব্যস্ত কৰা he blamed me for breaking the vase right vase to ভাঙি দিয়াৰ বাবে তেওঁ মোক দায়বদ্ধ কৰি আছে দোষী বুলি কৈ আছে বা দোষী সাব্যস্ত কৰি আছে blame for okay blamed me for মোক দোষী সাব্যস্ত কৰিছে next boast about boastৰ লগত কি বহে about বহে meaning কি হয় to talk with excessive pride about অতি প্ৰশংসা বা গৰ্বৰে কোৱা right pride feeling with pride boast about right তেওঁৰ বিষয়ে অতি গৰ্বত অতি গৰ্বত আৰু অতি প্ৰশংসাভাৱে কৈ আছে right so simple বুজায় boast about to talk with excessive এটো কৰিলো আমি he boasted about his achievements ই যিমান achievement কৰি আছে সেই ইয়াৰ বাবে boasted about অতি প্ৰশংসা simple okay borrow from এ কি বুজায় borrow লগত কি বহে borrow from মানে বেলেগৰ পৰা ধাৰ লোৱা okay so to take something temporarily with the intention of returning okay উভতাই দিয়াৰ আইডিয়া বা ইন্টেনশনত ধাৰ লোৱা okay দুখীয়াবোৰে লিখিব নোৱাৰে সো সিহঁতৰ ডগবোৰো হাম্বল হয় নাইস ভেৰি গুড okay so ইয়াতে borrow from মানে কি ধাৰ লোৱা I borrowed a book from the library মই লাইব্ৰেৰীৰ পৰা এখন কিতাপ ধাৰলৈ আনিছো okay next break into মানে to enter forcibly জবৰদস্তি জোৰ কৰি প্ৰৱেশ কৰা the burglars broke into the house so জবৰদস্তি ঘৰত সোমাই গৈছে simple okay so ইয়াতে আমি কি দেখিলো blame for দোষী সাব্যস্ত কৰা boast about অতি প্ৰশংসা হোৱা বা অতি গৰ্বত প্ৰশংসা কৰা borrow from ধাৰত লোৱা break into forcibly simple ভাষাত ক'ব গলে clear next okay bring about এ কি বুজায় to cause the happen কিবা এটা ঘটোৱা বা সংঘটিত কৰা okay so bring about এ কি বুজায় ইয়াৰ reason বুলি আমি ক'ব পাৰো for example the new law brought about significant changes নতুন নিয়মে বহুকেইটা changes লৈ আহিছে right so bring about changes লৈ আহা app class কেতিয়া হ'ব এটো ক্লাস এপৰে হয় আজি ফার্স্ট ক্লাস টু ইউটিউবৰ কৰাইছো next onwards ক্লাসৰ টাইমিং টু ওৰিয়েন্টেশন ক্লাস অলৰেডি হৈ গৈছে JAA কোৰ্সৰ JAA যেটো আমাৰ ক্র্যাশ কোর্স আছে এপত তাৰ আমি অলৰেডি ওৰিয়েন্টেশন ক্লাস কৰিলো তাত আমি গোটেইটো ডিসকাস কৰা হৈছে যে ক্লাসৰ টাইমিং কি হ'ব দুটা হ'ব ক্লাস প্ৰতিদিনা এটা হল 4:30 PM আৰু এটা হৈছে আমাৰ 6 এটা অলপ আজি পলম হল 6 PM
ওকে আৰু কেতিয়াৰ পৰা কেতিয়ালে মনডে টু ফ্ৰাইডে সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে সোম টু শুক্ৰ মনডে টু ফ্ৰাই দুটা প্ৰতিদিনে দুটাকে ক্লাছ পাব লাইভ ক্লাसेस আৰু ৰেকৰ্ডেডটো পাব এক্সট্ৰা ক্লাसेस ওকে সো এইকিটা হৈ গল নেক্সট বাম্প ইনটু ওকে সো বাম্প ইনটু মানে আকস্মিকভাৱে বাম্প ইনটু কি বুজায় আকস্মিকভাৱে টু মিট সামওয়ান আনএক্সপেক্টেডলি আকস্মিকভাৱে কাৰোবাক লগ পোৱা টু মিট সামওয়ান কৰবাত বজাৰত গৈছা বা কৰবাত আমি মেলাত গৈছো হঠাৎ আমাৰ পুৰণি বন্ধু এজনক লগ পালো সো হেতু কি বুলি কম আমি বাম্প ইনটু ওকে আই বাম্পড ইনটু এন ওল্ড ফ্ৰেন্ড এট সুপাৰমাৰ্কেট মই সুপাৰমাৰ্কেটত হঠাৎ আকস্মিকভাৱে বা হঠাৎ মোৰ বন্ধুক লগ পালো সো এটো কি বুলি কোৱা হয় বাম্পৰ লগত সদায় ইনটু বহে বিকজ অফ এটো আমি সকলো জানো বিকজ অফ লগত সদায় অফ হয় কাৰণ ৰাইট কাৰণত আন এটা মিনিং হৈছে ডিউ ডিউৰ লগতো টু বহে এটো আৰু এটা প্ৰিপজিশন আমি ব্যৱহাৰ কৰিব পাৰো দে কেনসেলড দা ইভেন্ট বিকজ অফ ৰেইন বৰষুণৰ বাবে তেওঁলোকে উৎসৱটো বা ইভেন্টটো কেনসেল কৰি দিলে ওকে সো কাৰণ কিহৰ কাৰণত বৰষুণৰ কাৰণত বিকজ অফ নেক্সট বাই মিন্স অফ এটো গুটে সেন্টেন্স ইউজ হয় ৰাইট বাই মিন্স অফ এটো এটা ইম্পৰ্টেন্ট হয় কোৱেশ্চন এক্সামত উঠায় বাই মিন্স অফ তো কিছুমান বস্তুক ব্যৱহাৰ কৰি ৰাইট ইয়াৰ ব্যৱহাৰত ফৰ এক্সাম্পল দে ট্ৰেভেলড বাই মিন্স অফ এ প্ৰাইভেট জেট তেওঁলোকে প্ৰাইভেট জেটৰ সহায়ত গৈছিলে ভ্ৰমণ কৰিছিলে সো অইন এটা বস্তুৰ জৰিয়তে বুলিও আমি ক'ব পাৰি বাই মিন্স অফ ক্লিয়াৰ ইমানখিনি নেক্সট ব্ৰিং about হৈ গল but for ওকে but for কি অৰ্থ বুজায় but for মানে উইদাউট অবিহনে ৰাইট নাথাকিলে বা ব্যতিক্ৰমে এটো মনত ৰাখিব but for your help ৰাইট তোমাৰ হেল্পৰ অবিহনে ৰাইট তুমি যদি হেল্প নকৰিলা হয় I couldn't have succeed মই সাকসেস নাপালো হয় ৰাইট সো কাৰ অবিহনে বুজাই আছে তোমাৰ অবিহনে but for your help মানে without your help বুলি আমি সিম্পল ভাষাত ক'ব গলে without your help but for মানে without লিখাই আছে তোমাৰ সহায়ৰ অবিহনে মই সাকসেস হ'ব নোৱাৰিলে হেতেন সিম্পল by way of ওকে so by way of মানে পথ through or via right via বুলি কও সৰি through or via যাত্ৰাৰ পথ হিচাপে বা মাজেৰে right কিছুমান গাড়ীত বা বাছত লিখা থাকে right for example এনেকে গুৱাহাটীৰ বাছসমূহ দেখিবা কেনেকে লিখা থাকে পল্টন বাজাৰ ভায়া চানমাৰী বা এনেকে কিবা এটা লিখা থাকে ৰাইট এনেকে লিখা থাকে মানে এই পথেৰে গৈ পল্টন বাজাৰ পাবগে এটো বুজায় সিম্পল ৰাইট এটো লিখা আছে থ্ৰু অৰ ভায়া উই ৰিচ দা ডেস্টিনেশন বাই দা ওয়ে অফ শৰ্টকাট আমি শৰ্টকাটৰ মাজেৰে গৈ আমাৰ গন্তব্য স্থান পালো সিম্পল নেক্সট বাট ওকে বাট মানে এক্সেপ্ট ফৰ ব্যতিক্ৰমত আমি ব্যৱহাৰ কৰো এভৰিওয়ান কেম বাট জন সো ইমানখিনি কি বুজালে এই সেন্টেন্সটোৱে যে প্ৰতিজন আহিলে প্ৰত্যেকজন আহিলে কিন্তু জন অহা নাছিলে সো ইয়াত সিম্পল আমি কেনেকৈ লিখিম এভৰিওয়ান কেম বাট জন অহা নাছিল আপোনাৰ এডিআৰই আপোনাৰ ষ্টুডেন্টস এডিআৰই টুত পাস কৰিছিল নাই কৰিছিল মানে ঢেৰ কৰিছিল ৰিজাল্টৰ দিনা আহিব লাগিছিল ৰাতি আমি আহিছিল নহয় লাইভত ঢেৰ ফোন আহিছিল তাৰ পিছত অসম পুলিচৰটো ভিডিও চাগে এতিয়া পৰি আছে ইউটিউবত এটা মই তেতিয়া মোৰ ইলেকশন ডিউটি আছিল তো তাৰ ইলেকশনত যোৱাৰ সময়তে চাগে তাতে তাৰ পৰাই মই লাইভ আহিছিল তাতে দেখিব পাৰিব এতিয়া ভিডিও কিটা পৰি আছে চাই ল'ব পাৰিব ঢেৰ ওকে সো কোনোবা আছে নেকি পুৰণি চাও পুৰণি ইহঁতৰ সাকসেস পোৱাৰ পিছত আৰু নাই সব বিন্দাস ঘূৰি আছে এতিয়া ফাইনাল ৰিজাল্টৰ ৱেট কৰি আছে হোৱাটছআপত কেনেকৈ জয়েন হ'ব পাৰিব পেমেন্ট কৰাৰ পিছত এটো JAA বেচৰ স্ক্ৰিনশ্বট হোৱাটছআপ নম্বৰত পঠাই দিব গ্ৰুপত সোমাই দিব 9901578812 ওকে আৰু যিসকলে এতিয়াও ল'ব মন আছে পৰীক্ষা মিত্ৰ এপটো ইনষ্টল কৰি ল'ব তাতে গৈ দেখা পাব 549ত এনেকৈ ধুনীয়া ক্লাছ যিবিলাক কুৱেশ্যন ডাইৰেক্ট এক্সামত পাব এবাৰ এটো এনৰোল কৰিলে বাকি সোর্সেসৰ কাৰণে বিচাৰি ফুৰিব নালাগে এটা সোর্স ফলো কৰিব সাকসেস পাই যাব ওকে সোর্স কৰ পৰা আহিব কি চাব লাগে ইয়াৰ দায়িত্ব আমাৰ আপোনালোকৰ দায়িত্ব কেৱল কি থাকিব কেৱল আমাৰ ক্লাছবোৰ সিনসিয়াৰলি চোৱা ৰিভিজন ৰেগুলাৰলি আৰু প্ৰেক্টিস সেট
আমি পিডিএফ আকাৰত WhatsApp গ্ৰুপত দিম সেইবিলাক ফলো কৰা দ্যাটস অল আৰু একো কৰিব নালাগে আপুনি কোনটো ডিপাৰ্টমেন্টত জব কৰে ডিএসসি ডাইৰেক্টৰেট অফ সেকেন্ডাৰী এডুকেশন ওকে চলো নেক্সট ইমানখিনি হৈ গ'ল আমাৰ বাট 4 হৈ গ'ল চলো নেক্সট কালি আকৌ ক্লাसेस আছে মনত ৰাখিব এতে কনসাৰ্নৰ লগত 4:30 কালি ক্লাস আছে কনসাৰ্নৰ লগত কেইবাটাও ব্যৱহাৰ হয় সো সেই কাৰণে আমি কনসাৰ্ন লিখি তলত লিখি দিছো কি ব্যৱহাৰ হয় কনসাৰ্নৰ লগত বেলেগ বেলেগ অৰ্থ বুজায় ৰাইট সো কনসাৰ্ন ওয়াৰ্ডটো হৈছে আমাৰ কনসাৰ্ন ফাৰ্স্ট হল কনসাৰ্ন এবাউট মানে কি worry ৰাইট anxiety এটো ফিল হয় she is concerned about her exam কি বুজাইছে তেও পৰীক্ষাৰ বাবে চিন্তিত ৰাইট বেলেগৰ বাবে চিন্তা হোৱা ৰাইট সো ইয়াকে আমি worry লগত তেতিয়া আমি কি ব্যৱহাৰ কৰিম about ব্যৱহাৰ কৰিম next concerned with okay so involved or relatable to the chapter is concerned with the environmental issue এই অধ্যায়টো পৰিবেশ সমস্যাৰ সৈতে জড়িত বেলেগৰ লগত ৰিলেটেড বা ইনভলভ হলে আমি কি ব্যৱহাৰ কৰিম কনসাৰ্নৰ লগত উইথ ব্যৱহাৰ কৰিম কনসাৰ্ন ফৰ এটো আমি বহুত দেখিছো কনসাৰ্ন ফৰ মানে কি কেয়াৰ কৰা ৰাইট ইন্টাৰেষ্ট কেয়াৰ কৰা বা ইন্টাৰেষ্ট দিয়া he has a great concern for his parents তেও নিজৰ মা দেউতাকৰ বাবে গভীৰ চিন্তা কৰে ৰাইট কনসাৰ্ন মানে গভীৰ চিন্তা কৰে মানে কি ইয়াতে কেয়াৰ লোৱা ৰাইট যত্ন লোৱা বুজাই আছে চিন্তা কৰা না যত্ন লোৱা বুজাব প্ৰপাৰ ওয়াৰ্ডটো ওকে সিম্পল WhatsApp জয়েন কৰিব পৰা নাই লিংক মেসেজ কৰি দিয়া লিংক আহি যাব ওকে সো এইটো বহুত লেস ইউজ হয় ইন কনসাৰ্ন উইথ একেলগতে ইউজ হয় টুগেদাৰ উইথ একেলগে in connection with the matter was discussed in concern with safety rules যেটো বিষয়ে ডিসকাস কৰা হৈছিল হেতু সেফটি রুলসৰ লগত জড়িত এটো গোটেই সেন্টেন্সটো একেলগতে ইউজ হয় in concern with okay the matter was discussed in concern with the safety rules simple আৰু easy আছিল তো কনসাৰ্নৰ লগত মনত ৰাখিম আমি চাৰিটা এই তিনিটা মনত ৰাখিলে হল বিশেষকৈ এটো বহুত কম ইউজ হয় এই তিনিটা বহুত মনত ৰাখিলে হল কনসাৰ্ন about worry right চিন্তা next concern with মানে relatable issues সমূহৰ লগত বা ইনভলভ হোৱা concern for মানে care interest simple এতিয়া আমি যেতিয়া আমাৰ এক্সামিনাৰে আমাক কোৱেশ্চন দিব আমি কোৱেশ্চনটো চাই গম পাব লাগিব কিহৰ বিষয়ে কথা পাতিছে টেক কেয়াৰ যত্নৰ বিষয়ে কৈছে নে আমাৰ worry চিন্তাৰ বিষয়ে কৈছে নে ৰিলেটেবল হয় বস্তুটো সো এনেকৈ আমি চাই লৈ তেতিয়া যোনটো হ'ব সেই হিচাপত আমি বহাই দিম বাস আমাৰ হৈ গল কাৰেক্ট আনসাৰ next okay consistent লগত আমি দুটা তিনিটা দেখা পাও okay consistent with আৰু consistent in এই দুটা বহু ইউজ হয় consistent with আৰু consistent in okay so consistent with in agreement with or match হোৱা বা মিল থকা বস্তুবোৰ বুজায় consistent his behavior is consistent with his past actions তাৰ ব্যৱহাৰ তাৰ অতীতৰ একশনৰ লগত একে মিল হোৱা বুজায় কোনটো বুজায় consistent with একে right similar এটো বুজায় consistent in right so ইয়াত কি বুজায় showing the same quality over time একে same quality একে ৰাহে চলি থকা সেই কাৰণে কি কৰা হয় সদায় কি কোৱা হয় consistent in studies একে নিয়মতে সদায় পঢ়াশুনা কৰিব লাগে consistent থাকিব লাগে so consistent in she is consistent in her efforts তেও নিজৰ চেষ্টা প্ৰয়াসত অবিচল ৰাইট অবিচল মানে একে ৰাহে কনসিস্টেন্টলি চলি আছে ওকে ক্লিয়াৰ কনসিস্টেন্ট উইথ কেতিয়া হ'ব কনসিস্টেন্ট ইন কেতিয়া হ'ব এগ্ৰিমেন্টত মিল থকাত হিজ বিহেভিয়াৰ আগৰ বিহেভিয়াৰৰ লগত একে কনসিস্টেন্ট ইন তাৰ এফৰ্ট কামত তেনে শব্দত আমি কনসিস্টেন্ট ইন ব্যৱহাৰ কৰো যেটো একে ৰাহে অবিচল ভাবে চলি আছে সিম্পল ওকে নেক্সট ক্লোজৰ লগত টু বহে right এগিলা কালার নাই হয় দেখুন close to meaning ইয়াৰ অৰ্থ কি ওচৰত close to মানে near the store is close to the station একেবাৰে ইজি রাইট বহুত ইজি contrary to contrary শব্দটো কি বুজায় অপোজিট রাইট contrary শব্দটো কি বুজায় অপোজিট মিনিং বুজায় ওকে তো opposed to বিপৰীত বা বিৰোধিতা কৰো নহয় কৰা ওকে বিৰোধিতা কৰা contrary to the popular belief bats aren't blind okay so etu ami
যেটো পপুলাৰ বিলিভ আছে যে বাদুলি অন্ধ নহয় তো এটো কন্ট্ৰাৰি মই কন্ট্ৰাৰি কৰো মই অপোজ কৰো মই নামানো ইয়াক ওকে সো সিম্পল ভাষাত সেইটোৱে বুজাইছে কন্ট্ৰাৰি টু নেক্সট ওকে এটো একেটা দুইবাৰ ৰিপিট হৈ গৈছে এটো তো একে হৈ আছে কন্ট্ৰাস্টেড উইথ ওকে সো কন্ট্ৰাস্টেড উইথ কি বুজায় ইয়াটো অপোজ কৰাই বুজায় বাট সেন্স টু কি বুজায় কন্ট্ৰাস্টেড উইথত ডিফারেন্স আঙুলিয়া দিয়া সো সিম্পল এইটো বুজায় কন্ট্ৰাৰি টু ডাইৰেক্ট অপোজ কৰা বুজায় কম্পেয়াৰ টু হাইলাইট ডিফারেন্সেস কম্পেয়াৰ কৰি হাইলাইট ডিফারেন্স কিটা পাৰ্থক্য কিটা হাইলাইট কৰা সিম্পল এইটোৱে বুজাই আছে পাৰ্থক্য দেখুৱাৰ বাবে তুলনা কৰা ইয়েস কন্ট্ৰাস্টেড বেলেগ পাৰ্থক্য ব্যৱহাৰ কৰা হিজ কামনেস কন্ট্ৰাস্টেড উইথ হার এজিটেশন ওকে সো তাই যেটো দুখ লগাইছিল ইয়াৰ ওপৰত এটো তাৰ কামনেসৰ ওপৰত মিল নাই হোৱা অপোজ কৰি আছে সিম্পল কন্ট্ৰাস্টেড উইথ ইংলিশ মিডিয়াম পঢ়া হলে ইমান হার্ড মই মোৰ অসমীয়া মিডিয়াম আছিল কি কথা পাতি আছে নিজৰ ওপৰত সব রাইট মোৰ ক্লাস 1 টু ক্লাস 10 एसामिस मीडियम আছিল যেটা एग्जांपल तुम्हारे सामने है क्लास 1 टू क्लास 10 যত মানুহে একেবাৰে বস্তুবোৰ শিকে তাত মোৰ অসমীয়া আছিল তাৰ পিছৰ পৰা মই ইংলিছত শিফট কৰিছো ক্লাস 10 ৰ পিছত ওকে তো নিজৰ মনক ষ্ট্ৰং কৰা ৰেগুলাৰলি ফলো কৰা ষ্ট্ৰং হৈ যাব বস্তুবোৰ যে কোর্সত ইংলিশ বেশি পঢ়াইছে না কাৰণ ইংলিশ বেশি আহিব ন ইয়েস যে ইংলিশ 50 মার্ক আহিব যিখন পেপারত সিলেকশন লোৱা হ'ব যি বেসিছত সিলেকশন কৰা হ'ব মেৰিট লিস্ট বনোৱা হ'ব তাৰে 50% ওয়েটেজ কেৱল ইংলিশে দি আছে তেনেহলে ইংলিশত আমি বেশি মন দিব লাগিব ইংলিশ কমপ্লিট কৰিব না ইয়েস এপত কোর্সত কমপ্লিট কৰা হ'ব ওকে কানেক্টেড টু মানে লিংকড উইথ ওকে কানেক্টেড লগত টু দা ডিভাইস ইজ কানেক্টেড টু দা ওয়াইফাই মোবাইল বস্তুবোৰ কিহৰ লগত ওয়াইফাই লগত কানেক্ট হৈ আছে লিংক হৈ আছে কেপাবল অফ এটো কৰিছো কেপাবল অফ এটো একে অৰ্থ আৰু এটা কিবা দিছিলে এত কৰিছিল নেকি ওয়ার্ড নাই মৰা কেপাবল অফ ইয়াটো ক্ষমতা বুজায় ৰাইট এবল টু এটো কৰিছিল এবল টু এটা একে অৰ্থ ইয়াত চোৱা দুইটা একে অৰ্থ বুজাইছে এটা আছে এবল টু এটা আছে কেপাবল অফ ক্ষমতা she is capable of solving complex problems তো জটিল সমস্যাবোৰ সলভ কৰিব পাৰে সমাধান উলিয়াব পাৰে সিম্পল কনফাইন্ড টু ওকে কনফাইন্ড টু মানে ৰেস্ট্ৰিক্টেড কৰা সীমাবদ্ধ কৰা ৰেস্ট্ৰিক্ট কৰা তো ইয়াৰ এক্সাম্পল কি দি আছে দা ইলনেস ওয়াজ কনফাইন্ড টু এন এৰিয়া ওকে কনফাইন্ড টু ৰেস্ট্ৰিক্টেড এৰিয়া বস্তুবোৰ মনত আছিল নে কোভিড-19 ৰ সিচুৱেচন ঘৰত ঘুমাই ৰাখিছিল ওকে কনফাইন্ড কৰিছিল আমাক ৰেস্ট্ৰিক্ট কৰি ৰাখিছিল বাহিৰত ওলাব নোৱাৰা তো হেতু এটা এক্সাম্পল আমি লব পাৰো কম্পোজড অফ মানে গঠিত রাইট গঠিত বুজায় মেড আপ অফ মেড ফ্রম এটো মেডৰ লগত বহু কিটা বহে হেতু আমি যদি এমত পাম তেতিয়া আমি ডিসকাস কৰিম মেডৰ লগত মেড ফৰ বহে মেড অফ বহে ওকে মেড ইন বহে তো এটো কোনটোত বহিব হেতু এমত গলে আমি তেতিয়া আমি ডিসকাস কৰিম এতে কৰিলে কনফিউজন লাগিব কম্পোজড অফ মানে গঠিত মেড আপ অফ গঠিত হোৱা বা বনোৱা The team is composed of expert, right? A dol to expert ere gotito. Expert manuhor dara gotito. Jane JAA course expert guidance of bonua hoise. Next, composed by. Composed by ere composed to duta mean kore, right? Eta ami erisilu neki. Yate erison. Composed of. Okay, composed of. Yes, composed of or composed by. Agar to monor kora, agar to ki asile composed of. Composed of e ki hoisile গঠিত হোৱা আৰু composed by এতিয়া চাবা আমি যিকোনো এটা গান গানৰ তলত লিখা থাকে composed by এইজন সিঙ্গার রাইট সো বেসিকে আমি কেতিয়া ইউজ কৰো composed by গানৰ ক্ষেত্ৰত ওকে ইয়াত লিখা আছে yes for music poetry কবিতা তেনে বস্তুবোৰৰ বাবে আমি কম্পোজড বাই লিখো কম্পোজড বাই অমুক কম্পোজড বাই তমুক নাম দিয়া থাকে তেও বনাইছে হেতু আমি বিশেষকে মনত ৰাখিব কম্পোজড বাই কেতিয়া ব্যৱহাৰ কৰা হয় স্পেশাল ক্ষেত্ৰত ইউজ হয় মিউজিক পোয়েট্ৰি তেনে ক্ষেত্ৰত দা সং ওয়াজ কম্পোজড বাই ডক্টৰ ভূপেন হাজৰিকা ৰাইট এই গীতটি ভূপেন হাজৰিকা দেৱৰ দ্বাৰা ৰচিত কম্পোজড বাই ৰচিত বুজায়
ওকে ইয়াত লিখা নাই নেকি কম্পোজড বাই ৰচিত ওকে সো ক্লিয়াৰ কম্পোজড অফ আৰু কম্পোজড তাৰ এপত পাম নেকি এইটো ভিডিও পাই যাব ক্লাস শেষ হোৱাৰ পিছত আধা ঘণ্টাৰ পিছত ইয়াৰ পৰা একে ভিডিওটো আমি এপতে সোমাই দিম সো তাতে সিৰিয়ালি থাকিব বস্তুবোৰ ওকে আৰু পিডিএফ এপত হোৱাটছআপত পাই যাব okay commensurate with so commensurate with মানে অনুপাত proportion okay his salary is commensurate with his experiences experience okay expense নহয় so তাৰ experience অনুযায়ী তাৰ salary পাই আছে যিমান experience কিমান salary proportionate হয় সমানুপাতিক বা অনুপাতিক committed to এটোটো আমি সকলোৱে জানো committed to কি হয় okay কোৱা committed to মানে কি Airport paid na free sir airport JAA batch paid batch 549 549 টাকা complete preparation English maths GK computer reasoning অসমীয়া language এনেকে ধুনিয়াকে নোটস পাবো অকল কি কৰিব হেতু কৈছো নহয় নোটসৰ চিন্তা যদি JAA কোর্স জয়েন কৰে নোটসৰ চিন্তা বাদ দিও অকল পঢ়িব লাগে টাইম উলিয়া ৰাইট টাইম উলিয়াই লৈ নিজে পঢ়িব লাগে আৰু প্ৰেক্টিস আৰু ৰিভিজন নোটসৰ চিন্তা আমি দিম ৰাইট আৰু বেলেগ ৰিসোর্সেস বিচাৰি থাকিব নালাগে ইয়াত এটা বস্তুত এটা ঠাইত একে মনোযোগ দি পঢ়া-শুনা কৰক সিলেকশন আহিবই she is committed to the boy বলে okay airport paid discount তো অফার আছে রাইট অরিজিনাল প্রাইস 749 হয় original price here 749 এটা launching offer সদায় আমি কমে ৰাখো আজি কালি পৰহি 2-3 দিনৰ ভিতৰত আকৌ ইয়ালে গুছি যাব কাৰণ launching যোন সোনকালে আহিব বিচাৰে তেওঁলোকৰ কাৰণে ৰখা হয় আৰু যিকোনো এটা কোর্সত যদি মন ৰাখিছে বা ভাবি আছে যে পৰীক্ষাটো অলপ ভালকে দিও এবাৰ ইমান বহুত এক্সাম দিলো হয় না কিবা এটা পোৱা নাই সো এবাৰ যদি অলপ ভালকে মন দিব মন আছে আহি যাওক ধুনিয়াকে পঢ়া-শুনা কৰিম আমি সকলোৱে মিলি কষ্ট কৰিম আৰু সাকসেস পাম ওকে আৰু এনে নহয় যে প্ৰতিটো কোর্সত গলেই সাকসেস পাবো এটো নিজৰ ওপৰত নিজে কিমান কষ্ট কৰিছে আমাৰ নোটছটো আমি 100% দিমেই পাবই আপোনালোকে নিজে কিমান ৰিভিজন কৰিছে তাৰ ওপৰতো ডিপেন্ড হয় সদায় মই কও ৰিভিজন মেইন হয় committed to dedicated to right so he is committed to helping other তো বেলেগক সহায় কৰা উৎসৰ্গিত সহায় কৰে committed to society বলে okay next compatible with okay উপযুক্ত বা মিল থকা compatible with মিল থকা বুলি আমি মনত ৰাখিব পাৰি okay suitable for very good ধুনিয়া suitable লগতো for লাগে এটো মনত ৰাখিব আন এটা হৈ আছে dedicated লগতো to লাগে proportional লগতো to লাগে right তো বস্তুবোৰ এটা লগত আৰু দুটা দিয়াই আছে দেখোন compatible with meaning is suitable for উপযুক্ত বা মিল থকা the software is compatible with the latest os মানে operating system right কিছুমান সফটওয়্যাৰ কিছুমান operating system নচলে তো ইয়াতে কৈ আছে যে এই সফটওয়্যাৰটো নতুন বা লেটেস্ট অপারেটিং সিস্টেম অনুযায়ী কম্পেটেবল হয় সুইটেবল হয় ধুনিয়াকে চলিব ওকে তো নেক্সট ইজ কি আছে নে সি সমাপ্ত হল নেকি সি সমাপ্ত ওকে সো নেক্সট ক্লাসত আমি ডিৰ পৰা আৰম্ভ কৰিম আৰু এনেকে জেড লৈকে চাম আৰু আপোনালোকে জাস্ট নোটস বনাব লাগে আৰু ৰিভিজন কৰিব লাগে ওকে নোটস সকলো ৰেডি হ'ব লাগে ডিৰ পৰা জেড কমপ্লিট হোৱাৰ পিছত আমি কি কৰিম প্ৰেক্টিস কৰাম তেতিয়া আমাৰ অপচন থকা কোৱেশ্চনবোৰ আহিব কোৱেশ্চন দিয়া হ'ব চাৰিটা অপচন দিয়া হ'ব তেতিয়া সকলোৰ পৰা 100% কাৰেক্ট আনসাৰ আহিব লাগে ওকে আহিব নে নাই এনেকে পঢ়ালে পাৰিম নে নাই সকলো এবাৰ কোৱা এনেকে যদি পঢ়াই দিও আৰু যদি এক্সামত এক্সামিনাৰে খুৰে হ'ব নে নাই 100% आंसर আহিব ओके एग्जामिनर भी सोचेगा कहाँ से पढ़ के आए ये बच्चे लोग ओके ये बच्चे लोग कहाँ से पढ़ के आए हैं ओके আৰু কম্পিটিশন তেতিয়া ওপৰত যাব ওকে দ্যাটস অল আৰু ইয়াৰ পিডিএফ পাই যাব আৰু বাকি যি সকলৰ এতিয়াও মন আছে আহি যাব পাৰে ক্লাसेस আৰু নেক্সট ইয়াৰ অহা পাৰ্ট অহা কালি 4:30 pm ত এপত হ'ব ইয়াতে এইটো কোৰ্সতে হয় এইটো কোৰ্স পৰীক্ষা মিত্ৰ আসাম এপটো ইনষ্টল কৰি লব এই ভিডিওৰ ডেসক্ৰিপচনত দিয়া আছে ইয়াৰ পিডিএফ মই দি দিম ফাৰ্স্ট ক্লাছৰ পিডিএফ যেহেতু ফ্ৰী কে ইয়াতে ইউটিউবতে কৰোৱা হৈছে ইয়াৰ পিডিএফও মই अवेलेबल কৰাই দিম বিভিন্ন WhatsApp Telegram আৰু এপত পাই যাব আৰু নেক্সট অনৱাৰ্ডছ অহা কালি আকৌ ক্লাছ আছে 4:30 pm 4:30 বজাত 4:30 5টা বজাত মেছেজ দিয়াই হ'ব গ্ৰুপত তেতিয়া আপোনালোকে
ইয়াৰ সেকেন্ড পাৰ্টটো আমি ডিৰ পৰা তাতে আৰম্ভ কৰিম ওকে আৰু ইংলিছৰটো আৰম্ভ হৈ গ'ল আৰু ৰাতি ইয়াৰ পৰা অল্টাৰনেটিভলি আমাৰ চলি থাকিব লাইভ ৰেকৰ্ডেড প্ৰেক্টিছ পিডিএফ ধুনীয়াকৈ প্ৰিপাৰেচন কৰক বস্তুবোৰ বুজি লওক ৰাইট এণ্ড সাকসেছ পাওক দ্যাটছ অল কাৰোবাৰ কিবা সুধিব লগা আছে যদি সুধিব পাৰে তাৰপিছত আমি ক্লাছ সামৰিছোঁ আকৌ ৰাতি 10 বজাত লগ পাম তাতে আমি জিকেৰ পিৱাইকিউ সিৰিজ যেটো ষ্টাৰ্ট কৰিছোঁ সেইটো কন্টিনিউ কৰিম ওকে আৰু জিকেৰ পিডিএফ এটা দিয়া হৈছে পিডিএফ পাইছে না নাই 4টা 5টা ক্লাছৰ মোটামুটি 100টা মান কুৱেশ্যনৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ জিকেৰ পিডিএফ শেয়াৰ কৰা হৈছে টেলিগ্ৰামত শেয়াৰ কৰা হৈছে হোৱাটছআপত এপত সাগে আহিছে না নাই চাব লাগিব এপত নাহিলে এপটো আপলোড হৈ যাব বাকি এপত গলে এটা ধুনিয়া বস্তু দেখা পাব এই বস্তুবোৰ যদি পঢ়ি যায় নহয় আপোনালোকে ধুনিয়া মাৰ্ক ল'ব পাৰিব কিছুমান কুৱেশ্যন তাৰ পৰা পাব এটো সকলোৱে পাব পাৰে ওকে মই দেখাই দি আছো কত কি আছে হা অলপ চাই ল'ব কিছুমান বস্তু ধুনিয়াকৈ ৰখা হৈছে আপোনালোকৰ বাবে অকল পঢ়িবহে লাগে আৰু কি লাগে ওকে সো এইটো কোর্স হয় JAA কোর্স এই দুটা বৰ্তমান দুটা ক্লাसेस আমাৰ লাইভ চলি আছে এটা হৈছে JAA কোর্স আৰু এটা হৈছে ফাউন্ডেশন কোর্স যিসকলে 2026 টাৰ্গেট কৰি আছে প্ৰতিটো বস্তু বুজিব বিচাৰে তেনেকে কনসেপ্ট বিল্ডিং কনসেপ্ট বনোৱাৰ বাবে তাতে আৰু এইটো বৰ্তমান আমাৰ আহিছে এপত গলেও তলত এনেকে এপত সিস্টেমটো বেলেগ হয় দেখা পাব এটা দেখা পাব YT ক্লাছ PDF বুলি মাজতে থাকিব তাতে ক্লিক কৰিব ওকে YT ক্লাছ PDF ক্লিক কৰাৰ লগতে এটো ৰাইট গুৱাহাটী হাইকোৰ্ট জিকে ক্লাছ কৰাইছিলো ইউটিউবত তাৰ PDF পঢ়ি আছে ইংলিছৰ কৰাইছিলো ৰাইট প্ৰিভিয়াছ গুৱাহাটী হাইকোৰ্ট 25ৰ ম্যাথছৰ ক্লাছৰ PYQ NTPCৰ PYQ ইউটিউবত যিমান ক্লাছ হয় সব PDF ইয়াতে থাকে ওকে আৰু অলপ তলত যাব ৰাইট স্ক্ৰল ডাউন লাইক অসম পুলিচৰ সময়ত কৰোৱা ক্লাছৰ PDF DMৰ সময়ত কৰোৱা PDF অসম পুলিচ SI মহা মেৰাথন 5 ঘণ্টাৰ ক্লাছ আছিল তাৰ PDF ওকে ইয়াত চোৱা ট্ৰিবিউটাৰিজ অফ ব্ৰহ্মপুত্ৰ এইবিলাক বহুত ইম্পৰ্টেন্ট টপিক ওয়াইজ PDF আছে বহুত এইকেইটা চাব এইকেইটা ইম্পৰ্টেন্ট স্পৰ্টছ পাৰ্সনালিটিজ ওকে ষ্টেটিক জিকে ওয়ান ওয়ার্ড সাবস্টিটিউশন এইবিলাক সকলোৱে ল'ব পাৰে ওকে ওয়ান ওয়ার্ড সাবস্টিটিউশন যদি মই দেখাই দিওঁ ইয়াত আহিবনে নাই আহিব লাগে বস্তুবোৰ ডাউনলোড কৰি চাব পাৰে ধুনীয়া ধুনীয়া বস্তু দিয়া আছে এপত এইকেইটা সকলোৱে এক্সেছ ল'ব পাৰে ইয়াৰ কাৰণে কোনো চাৰ্জেছ নহয় ইয়াত চোৱা পাৰ্সনছ লিভিং ইন দ্য সেম টাইম ৰাইট দিয়া আছে ধুনীয়াকৈ এনসাৰো দিয়া আছে চাই ল'ব পাৰে বস্তুবোৰ এইবিলাক ADRE সময়ত দিয়া না কাটে নেকি না যায় নেকি ওকে নিকনেম অফ দ্য কাউন্ট্ৰিজ ৰিভাৰ বেংকছ ওকে আৰু আছে ঢেৰ আছে স্পৰ্টছ পাৰ্সনালিটিজ নিকনেমছ অফ দ্য ৱৰ্ল্ড cities on the river bank parliament names এইবিলাক কুৱেশ্যন আহে top 50 science sports events or PDF what কোনটো হ'ব এইটোৰ পৰা কুৱেশ্যন আহিব দুনিয়া এটা PDF কিন্তু হা ইয়াৰ পৰা ডাইৰেক্ট কুৱেশ্যন পাব অসম পুলিচৰটো পাইছিলে নেক্সট এক্সামটো পাব আগন্তুক স্পৰ্টছ ভেনিউবোৰ দেখাই দিওঁ মই এই বস্তুবোৰ এক্সেছ কৰক ধুনীয়াকৈ আৰু তাতেতো ক্লাছেছ হ'ব ওকে ইউটিউবত কৰোৱাই হয় স্পৰ্টছ ক্ৰীড়া অনুষ্ঠান ওকে এছিয়ান গেমছ ৰিসেন্টলি কত হৈ গৈছে 2019ত 19 সংস্কৰণ ওকে কমনৱেলথ 2018ত কত হৈছিলে অলিম্পিক 2022ত কত হৈছিলে দেন 26ত কত হ'ব এটো ইম্পৰ্টেন্ট কোৱেশ্যন আহি যাব পাৰে সামাৰ অলিম্পিক 21ত কত হৈছিলে ওকে সামাৰ অলিম্পিক 24 কত হৈছিলে 26 কত 28 কত হ'ব দুনিয়া দি আছে ওকে So thank you everyone ক্লাছত জয়েন কৰাৰ বাবে বাকি লগ পাম এগেইন ৰাতি জিকেৰ ক্লাছত গুৱাহাটী হাইকোৰ্টৰ JAA PYQ জিকে সো তাতে আহিব তাতে জিকে এটেন্ড কৰিবলৈ চেষ্টা কৰিব ধুনীয়াকৈ প্ৰিপাৰেচন কৰি থাকক আৰু যদি স্পেশাল গাইডেন্সত আহিব বিচাৰে তেন্তে এপত ইনষ্টল কৰি ল'ব যদি কিবা অসুবিধা পায় WhatsApp নম্বৰটোতে ফোন কৰি ল'ব পাৰে বা ডাইৰেক্টলি WhatsApp কৰিলেও ৰিপ্লাই পাই যাব ওকে সো WhatsApp নম্বৰটো এবাৰ লিখি দিও and then we are ending the class 9901 578812 এইটো নম্বৰতে কিবা অসুবিধা থাকিলে জনাব পাৰে আমাক ধন্যবাদ সকলো ক্লাছত জয়েন কৰাৰ বাবে আকৌ লগ পাম তেতিয়ালৈকে পঢ়া শুনা কৰি থাকক ধন্যবাদ সকলো জয় অসম জয় হিন্দ থ্যাংক ইউ টু এভৰিৱান